অসমীয়াৰ হেঁপাহৰ বহাগক আদৰিবলৈ প্ৰস্তুতি চলিছে সমগ্ৰ ৰাজ্যতে। সমানেই সকলো সাজু হৈছে বিহুৰ লগত জড়িত পৰম্পৰাসমূহ পালন কৰিবলৈ। আজি গৰু বিহু। গৰু বিহুৰ অন্যতম পৰম্পৰা হৈছে 100 এবিধ শাকেৰে এসাঁজ খোৱাটো। কাজিৰঙাৰ জাতীয় অৰ্কিড উদ্যানত 100 এবিধ শাকেৰে এসাঁজ খোৱাৰ মানসেৰে পুৱাতেই উপস্থিত হৈছে বিভিন্নজন পৰ্যটক। চহা অসমীয়াই অতীজৰে পৰা এই শাকেৰে এসাঁজ খাই আহিছে গৰু বিহুৰ দিনা। সেয়েহে অসমীয়া পৰম্পৰা ৰক্ষা কৰি উদ্যান কৰ্তৃপক্ষই প্ৰতিজন পৰ্যটককে সোৱাদ দিছে 100 এবিধ শাকৰ। অসমীয়াৰ বাপতি সাহোন বহাগ বিহুৰ ওলগ যাচিছোঁ, শুভেচ্ছা জনাইছোঁ। আৰু আমি কাজিৰঙা জাতীয় অৰ্কিড উদ্যানে কেৱল অৰ্কিডেই নহয়, অসমৰ জাতিৰ, অসমীয়া জাতিৰ প্ৰতিটো অংগ, অসমীয়া জাতিৰ সংস্কৃতি, কৃষ্টি, পৰম্পৰা আদিকো যিহেতু আমি চৰ্চা অব্যাহত ৰাখি জীয়াই ৰখাৰ এটা অহৰহ এটা প্ৰক্ৰিয়াৰে কাম কৰি আহিছোঁ। সেইভাবে আমি প্ৰথম বছৰৰ পৰাই অৰ্কিড উদ্যানত বহাগ বিহুৰ প্ৰথম দিনটোত, গৰু বিহুৰ দিনটোত যি 100 এবিধ বনশাক খোৱাৰ পৰম্পৰা আছে, এই বনশাকৰ সৈতে আমি দুপৰীয়াৰ আহাৰ আমাৰ চাংমাইহাল নামৰ ৰেষ্টুৰেণ্টখনত আমি আগবঢ়াওঁ। আৰু আজিও আমি যথেষ্ট পৰ্যটকক 100 এবিধ বনশাকেৰে আমাৰ যি থালি, আমাৰ প্ৰায় 30টামান ব্যঞ্জনৰ সৈতে আমি থালি দিছোঁ। আৰু বাহিৰৰ পৰ্যটকসকলকো আমাৰ অসমৰ এই যে 100 এবিধ বনশাক খোৱাৰ যি পৰম্পৰাটোৰ বিষয়ে জ্ঞাত কৰোৱাৰ বাবে বা জনাবৰ কাৰণে আমি চেষ্টা চলাইছোঁ। আৰু লগতে অসমৰ পৰা যিহেতু আমাৰ এই আধুনিকীকৰণৰ নামতেই হওক বা অন্যান্য ধৰণেৰে হওক বা নগৰীয়া জীৱনক বেছিকৈ প্ৰাধান্য দিয়াৰ বাবেই হওক, যিহেতু পৰম্পৰাৰ পৰা আমাৰ কৃষ্টি সংস্কৃতিৰ এনেকুৱা সৰু সৰু অংগবোৰ হেৰাই গৈছে, আৰু এই বস্তুবোৰ আমি নতুন প্ৰজন্মক চিনাকি কৰি দিবৰ কাৰণে আমি এই পদক্ষেপ হাতত লৈছোঁ। আৰু যথেষ্ট সংখ্যক বাহিৰৰ পৰ্যটকে খাই, ধৰক এতিয়া বিদেশী পৰ্যটকো 2-4জন মানে খালে, তেওঁলোকেও এই যি 100 এবিধ বনশাকৰ আমাৰ পৰম্পৰাটোৰ বিষয়ে জানিব পাৰি যথেষ্ট উৎফুল্লিত হৈছে, তেখেতলোকে খাই ভাল পাইছে। অসমৰ বাহিৰৰ ধৰক মহাৰাষ্ট্ৰৰ আছে বা গুজৰাটৰ আহিছে, তেনেকুৱা পৰ্যটকসকলে খাইছে, তেখেতসকলেও খাই যথেষ্ট ভাল পাইছে আৰু আমাৰ এই বস্তুটো ভাল লাগিছে। আৰু আপোনালোক আটায়ে জানে যে আমি আমাৰ 100 এবিধ বনশাক খোৱাৰ যি পৰম্পৰা, সেই পৰম্পৰাটোক জীয়াই ৰখাৰ কাৰণে স্থায়ীকৈ 100 এবিধ বনশাকৰ বাগিচা এখন আমি ইয়াতে সংৰোপণ কৰিছোঁ। আৰু ইয়াতে বছৰটো আমি তেনেকৈ সেই বাগিচাখনক প্ৰতিপাল কৰোঁ। আৰু আজিৰ দিনটোতে আমি সেই আমাৰ যি 100 এবিধ বনশাকৰ বাগিচা নিজৰে আছে, সেই বাগিচাৰ পৰাই উঠাই আনি আমি বিভিন্ন ব্যঞ্জন বনাই দিম 100 এবিধ শাকৰ। আৰু লগতে আপোনালোকক জনাবলৈ পাই ভাল লাগিছে যে আমি আজি আজিৰ তাৰিখত যেহেতু এই বৰাক বিহুৰ খাদ্য বহাগ বিহুৰ খাদ্য পৰম্পৰাৰ লগত জড়িত আমাৰ আমলৰি পৰুৱাৰ টোপ বা এৰি লেটা আদি আছে, সেই এৰি লেটা আমলৰি পৰুৱাৰ টোপ আদিও আজিৰ তাৰিখত আমি মানে পৰ্যটকসকলক আমাৰ এই থালিৰ লগতে আগবঢ়াইছোঁ।